ৰহাত এখন ফ্লাইঅভাৰ নিৰ্মাণ হৈ আছে, তে নিৰ্মাণ হোৱাটো ভাল কথা, কিন্তু সেই নিৰ্মাণ হোৱাৰ ফলত ছাৰ্ভিচ ৰোডত একাঠো একাঠো পানী আজি কেইবামাহ ধৰি, আৰু কিমানটা পৰিয়াল আপোনাৰ জলবন্দী হৈ গৈছে, পণবন্দী হৈ গৈছে ঘৰৰ ভিতৰত, তেওঁলোক ঘৰৰ পৰা ওলাব নোৱাৰা অৱস্থা, স্কুল কলেজ ৰোগী আপোনাৰ চিকিৎসালয়ত যাব নোৱাৰা এটা অৱস্থা, আৰু যিমান দোকান বজাৰ সমাৰ আছে, ৰহা বজাৰ দোকানী সকলো শেষ, তেওঁলোকে মূৰে কপালে হাত দিছে। তে আমি উন্নয়নৰ স্বাৰ্থত কিছুমান খাটি খোৱা মানুহ সাধাৰণ মানুহৰ জীৱন বিপন্ন কৰিম নেকি, সেই প্ৰশ্নটো আহি পৰিছে। আৰু এতিয়া দেখা গৈছে যে ফৰলেন নিৰ্মাণত কিছু কামৰ গাফিলতি বা তেওঁলোকৰ যিটো নক্সা তাত গাফিলতিৰ ফলত এতিয়া আমাৰ টাউনৰ আমাৰ ফ্লাইঅভাৰৰ কাষৰ বহুতো মানুহৰ ঘৰত এতিয়া কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে এজাক বৰষুণৰ ফলত। তে ইমান লাখ লাখ কোটি টকা খৰচ কৰে, আৰু দেখা পোৱা যায় যেতিয়া এটা ফৰলেন নিৰ্মাণ হয় বা ফ্লাইঅভাৰ নিৰ্মাণ হয় তিনিডাল ষ্টিকৰ ওপৰত এটা কেমেৰাৰ নিচিনা যন্ত্ৰ লৈ কিছুমান বিশেষজ্ঞ ব্যক্তিয়ে 2-3 বছৰ ধৰি ছাৰ্ভে কৰে। তে ছাৰ্ভেবোৰৰ অৰ্থ কি, যদি ফ্লাইঅভাৰখন হোৱাৰ পিছত ছাৰ্ভিচ ৰোডত একাঠো পানী, ড্ৰেইনৰ পানী ক'ত পৰিব কোনেও নাজানে, তে ইমান কোটি কোটি টকা খৰচ কৰি সাধাৰণ জনতাক পণবন্দী কৰাৰ এইটো অধিকাৰ কাক কোনে দিলে? আৰু এটা কথা, ৰাইজ একদম খঙত অগ্নিশৰ্মা হৈ আছে, আৰু ইয়াৰ বাবে সম্পূৰ্ণৰূপে দায়ী NHAI, নিৰ্মাণ প্ৰতিষ্ঠান আৰু স্থানীয় প্ৰশাসনে ভালকৈ চকু দিয়া নাই। তে আমি স্থানীয় প্ৰশাসন, NHAI আৰু নিৰ্মাণ কোম্পানীক সতৰ্ক কৰি দিছোঁ, তেওঁলোকে যদি এতিয়াই বিহিত ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে ৰহা আঞ্চলিক ছাত্ৰ সন্থা, জাতীয় দল সংগঠন আৰু ৰাইজৰ ৰোষত তেওঁলোক পৰিব। কিন্তু সমস্যা মানে আগতেতো এইবিলাক সমস্যা নাই, এই ফ্লাইঅভাৰ বনোৱাৰ পিছত মানে ওপৰৰ বৰষুণ হোৱাৰ লগে লগে গোটেই পানীবিলাক নামি আহি আমাৰ এইখিনিত পৰে, মানে এই ঠিক খালী বিদ্যালয়ৰ মুখৰ এইখিনি মানতে পৰে, কোনো ড্ৰেইনৰ ব্যৱস্থা নাই, এইটো কাৰণে পানীবিলাক আহি চব ইয়াত সোমায়, কালি যি যাক বৰষুণ একদম গোটেই ঘৰৰ ভিতৰত এতিয়া অলপ শুকাইছে, আৰু এই সমস্যাটো সদায় হৈ থাকিব, মানে বৰষুণ হোৱা মানে এই সমস্যাটো হ'ব। কিহবাবে মানে ফ্লাইঅভাৰ বনোৱাৰ পিছত ড্ৰেইন নাই, কোনো ড্ৰেইনৰ ব্যৱস্থা নাই, আৰু ভিতৰত আণ্ডাৰপাছৰ ল'ৰা ছোৱালী স্কুল যাব নোৱাৰে, মানুহ পৰে, কেইবাজনো বয়সস্থ মানুহ পৰিছেও, এই সমস্যা গোটেই অভাৰব্ৰিজৰ মানে একদম মেইন আগৰ যিটো চাৰিআলি আছিল তাৰ ওপৰৰ পৰা গোটেই পানীখিনি এপিনে আহে, সিপিনৰ পানীখিনি সিপিনে যায়, মানে ইয়াত এটা জুৰিৰ সৃষ্টি হয় বৰষুণ পৰি থকা সময়ত, আৰু এই পানীটো তাতো আণ্ডাৰপাছতো থাকে, আৰু এই পানীবিলাকতো এতিয়া ভিতৰত ফটকৈ ওলাই নাযায়, শুকাই ৰ'দত যি শুকাব ইমানেই আৰু। ড্ৰেইনৰ ব্যৱস্থা আজিলৈকে একো কৰা নাই, আৰু মাজত আহি চায়ো গ'ল কিবাকিবি কৰিম বুলি ক'লে, কিবা এটা ব্যৱস্থা কৰিম বুলি ক'লে আমি তাতে মান্তি হ'লোঁ, কিন্তু এতিয়া একো নাই।